নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই শিশুৰ বাবে নেজাল স্প্ৰেৰ বিষয়ে আলোচনা কৰিম। এই স্প্ৰেটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ ড'জ আৰু ব্যৱহাৰ কৰাৰ নিয়মসমূহ কি, এই ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, অট্ৰিভেল স্প্ৰেটো মেনুফেকচাৰ কৰিছে ইল্ডাৰ প্ৰজেক্টে আৰু ইয়াৰ মূল্য হ'ল 72 টকা। ইয়াত থকা মূল কণ্টেণ্টটো হ'ল জাইল'মেটাজলিন 0.25 mg আছে। বন্ধুসকল, 10 ml পেক আছে আৰু এই ড্ৰপটো আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব আৰু এই ড্ৰপটো জেনেৰিক প্ৰডাক্টৰ মেডিচিন হয়। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই ড্ৰপটো ব্যৱহাৰ নকৰিব। বন্ধুসকল, যিসকল শিশুৰ নাকৰ সমস্যা যেনে অতিৰিক্ত চৰ্দিৰ লগতে নাক বন্ধ হৈ পৰে, যাৰ ফলত উশাহ ল'ব নোৱাৰা হয়, এনেকুৱা কণ্ডিশ্যনত এই স্প্ৰেটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, শিশুৰ হোৱা এলাৰ্জিক ৰিয়েকশ্যন, ধূলি-বালি আদিৰ পৰা চৰ্দি হ'ব পাৰে। এনেকুৱা কণ্ডিশ্যনত নাক বন্ধ হৈ পৰিলে আপোনালোকে এই ড্ৰপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই নাজাল স্প্ৰেটো ডেকনজেষ্টেণ্ট হিচাপে কাম কৰে আৰু এই জাইল'মেটাজলিন স্প্ৰেটো আপোনালোকে 24 ঘণ্টাৰ ভিতৰত মাত্ৰ 3 বাৰ ব্যৱহাৰ কৰিব পাৰিব। অভাৰড'জ আপোনালোকে ব্যৱহাৰ নকৰিব। 1 পৰা 5 বছৰৰ বয়সৰ শিশুৰ বাবে আপোনালোকে 1 টোপালৰ পৰা 2 টোপালকৈ দিনত 2 বাৰ অথবা আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰিব। বন্ধুসকল, এই স্প্ৰেটো কিনাৰ আগতে আপোনালোকে ইয়াত থকা MFG ডেট আৰু এক্সপায়াৰী ডেটটো ভালদৰে চাই ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু অট্ৰিভেল স্প্ৰেটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। তো বন্ধুসকল, শেষত এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।